কথাৰে নহয় কামেৰে কৰ্মসংস্কৃতি দেখুৱাইছে এজাক মহিলাই। আজিৰ সময়ত মহিলাসকলেও কোনো কামতেই পিছ পৰি থকা নাই তাকেই প্ৰমাণ কৰি দেখুৱাইছে এইসকল মহিলাই। টিহুৰ কাঁচকুৰি পাখনাত্তাৰীৰ এজাক মহিলাই ঘৰতেই চাবোন আৰু গহনা নিৰ্মাণেৰে স্বাৱলম্বী হোৱাৰ সপোন দেখিছে। প্ৰথম অৱস্থাত অঞ্চলটোৰ উদ্যমী মহিলা সাবিত্ৰী কলিতাৰ নেতৃত্বত চাৰিজনী মহিলাই আৰম্ভ কৰিছিল চাবোন নিৰ্মাণৰ লগতে গহনা নিৰ্মাণৰ কাম। অতি সাধাৰণভাৱে তেওঁলোকে ঘৰতেই উপলব্ধ নিম, গোলাপ, পদিনা আদিৰ ব্যৱহাৰেৰে চাবোন প্ৰস্তুত কৰাৰ সমান্তৰালকৈ বিভিন্ন ধৰণৰ গহনা নিৰ্মাণ কৰি আহিছে। চাবোন আৰু গহনা প্ৰস্তুত কৰি বিক্ৰীৰ বাবেও ব্যৱস্থা গ্ৰহণ কৰিছে মহিলাসকলে। এই ব্যৱসায়ক এক বহল ভিত্তিত এক কৰ্ম আন্দোলন গঢ় দিয়াৰ বাবে অঞ্চলটোৰ চাৰিটাকৈ মহিলা আত্মসহায়ক গোটক প্ৰশিক্ষণো প্ৰদান কৰিছে চাৰিজনী মহিলাই। এবছৰ হ'ল, এবছৰ বেছিয়ে হ'ল, কিন্তু ইমান ডাঙৰকৈ আমি বনাব পৰা নাছিলোঁ। ট্ৰেইনিং হিচাপে আমি লোৱা মোটামুটি দুমাহমান হ'ল, তাৰমানে দুমাহমানৰ আগত আমি জনতা চাবোন বনোৱা সেইটো ট্ৰেইনিং লৈছোঁ। ইয়াত 15 জনী আছে বৰ্তমান। আৰম্ভণি কেনেকৈ মনলৈ আহিছিল এনেকুৱা ধৰণৰ ব্যৱসায়ৰ কথা? মই এইটো তাৰমানে আমাৰ ঘৰত নিয়মীয়া বাৰ্তা বুলি পেপাৰ লৈছিল, সেই পেপাৰৰ লগত সুকন্যা বুলি সৰু পেপাৰ এখন আহে, তাত দেখা পালো তাৰমানে কুকুৰ মৰা বুলি তাৰমানে কলহী আত্মসহায়ক গোট, তেওঁলোকে তাতে লিখা আছে এইটো হাতেৰে বনোৱা কাপোৰ ধোৱা চাবোন বনাই মহিলাসকলে স্বাৱলম্বন বুলি লিখা আছিলে। তাত সেইটো পঢ়ি সেইটো পাই পেলাই মই অকলে চেষ্টা কৰিছিলো, তাৰপিছত চেষ্টা কৰি আছিলো, মানুহ পোৱা নাছিলো। মানুহ এক বছৰৰ পিছত মই মানুহ পালোঁ। মানুহ পাই তেখেতসকলক মাতি আনি বাথানতাৰীত আমাৰ 15-17 জনীক ট্ৰেইনিং দিয়াৰ ব্যৱস্থা কৰিছোঁ আৰু তেওঁলোকক ৰেজিষ্ট্ৰেচন কৰি দিয়া হৈছে, আকৌ চাৰ্টিফিকেট দিয়া হৈছে, বৰ্তমান হাতে হাতে চাৰ্টিফিকেট আছে। চাবোন গা ধোৱা চাবোনটো আমি তাৰমানে চব বেষ্টটো আনো, অনাৰ পিছত আমি ঘৰুৱা বস্তু মিশ্ৰণ কৰোঁ, অমিতাই হওক বা নেমুটিঙাই হওক বা হেৰি তগৰ ফুল, অপৰাজিতা, এইবিলাক তাৰ লগত আমি গ্লিচাৰিন দিওঁ, ভিটামিন ই দিওঁ, তেনেকৈ আমি বনাওঁ। বনাই তাৰ পৰা আমি এই চাৰিজনী তাৰমানে ঘূৰি চাব লগোৱা হোৱা নাই বৰ্তমান। গতিকে মহিলাসকলক গোটেইকেইটাক যদি শিকাব খোজোঁ, পিছপৰা গাঁওখন মহিলাসকলে উপকাৰী হ'ব বুলি মই ভাবোঁ। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18।